অধিবেশনত আহি ভাল লাগিল আৰু আজি অধিবেশনত যিটো এটা বিষয় আছিলে জনগোষ্ঠী আৰু জনজাতীয় সাহিত্যৰ ওপৰত যিটো চৰ্চা সেয়া খুবেই ভাল যে অসমত ইয়া অত্যন্ত দৰকাৰ যে আমি প্ৰত্যেকজনে প্ৰত্যেকটা মানে জাতিৰ ভাষা আমি বুজি নাপাওঁ কিন্তু যেতিয়া সাহিত্যটো উন্নত হ'ব প্ৰত্যেকটা জনজাতি জনগোষ্ঠীৰ মাজত তেতিয়া সেই সাহিত্যৰ জৰিয়তে আমি জানিব পাৰিম আৰু সেই সাহিত্যৰ দ্বাৰাই আমি ট্ৰেঞ্চলেট কৰি ফালে সেইটো সবেই বুজিব পৰা আমি অসমীয়াত জনগোষ্ঠীয় বা জনজাতীয় সাহিত্যখিনি আমি প্ৰকাশ কৰিব পাৰিম তেতিয়া জনজাতীয় আৰু জনগোষ্ঠীয়সকলৰ মাজত মানে যিবোৰ তেওঁলোকৰ মানে বিভিন্ন ধৰণৰ অভিজ্ঞতা আছে আৰু তেওঁলোকৰ যি ইতিহাস বা আপোনাৰ যি বুৰঞ্জী আৰু তেওঁলোকৰ যি কলা সংস্কৃতি সমাজৰ আচাৰ ব্যৱহাৰ এইবিলাক বিষয়ে যিটো চলি থকা সেইবোৰৰ বিষয়ে আমি জানিবলৈ সক্ষম হ'ম যিটো অসমৰ কাৰণে অত্যন্ত দৰকাৰ গতিকে আজিৰ সেই আলোচনাৰ জৰিয়তে মই ভাবোঁ সাহিত্য সভাৰ যিটো মানে আপোনাৰ ইনিচিয়েটিভ সেই ইনিচিয়েটিভত সেইবোৰ আহি থকা দিনটোত অতি শীঘ্ৰে হৈ উঠিব।